সো আজি আমি ষ্টাৰ্ট কৰিম কোৱাব ৱেভ থিয়ৰেম এণ্ড ষ্টেবিলিটি এনালাইচিছ। চোৱা, ফাৰ্ষ্ট অফ অল আমি কোৱাব ৱেভ থিয়ৰেমটো কেনেকৈ পাইছিলোঁ, ডিমাণ্ডটো কাৰ ওপৰত নিৰ্ভৰ কৰিছিলে, কোৱাব ৱেভ থিয়ৰেমত ডিমাণ্ডটো কাৰ ওপৰত নিৰ্ভৰ কৰিছিলে, কোৱাব ৱেভ থিয়ৰেমত কোৱান্টিটি ডিমাণ্ডেড ইট ৱাজ এ কাৰ ওপৰত ডিপেণ্ড কৰিছিলে, কোনোবা এগৰাকীয়ে আনচাৰ দিয়া, কাৰ ওপৰত ডিপেণ্ড কৰিছিলে, কোৱান্টিটি ডিমাণ্ডেড এণ্ড কোৱান্টিটি ছাপ্লাইড কাৰ ওপৰত ডিপেণ্ড কৰিছিলে, এবাৰ বাৰু আনচাৰ দিয়া কোনোবা এগৰাকীয়ে, এনি ওৱান অফ ইউ, এনি ওৱান অফ ইউ, চ' মই কৈছোঁ ডিমাণ্ডটো ডিপেণ্ড কৰিছিলে যে কাৰেণ্ট প্ৰাইচটোৰ ওপৰত এইটো ছিজনত কি প্ৰাইচ হৈছে, আৰু কোৱান্টিটি ছাপ্লাইড ডিপেণ্ড কৰিছিলে লাষ্ট ছিজনৰ ওপৰত, লাষ্ট ছিজনত প্ৰাইচ কেনেকুৱা আছিলে, আৰু কোৱান্টিটি ডিমাণ্ডেড আমি যোনটো ইকুৱেশ্যন লিখিছিলোঁ, ডেট ইকুৱেশ্যন ৱাজ ৰিটেন বাই এ মাইনাছ বি পি টি, যিহেতু ইয়াত মাইনাছ আছে, যিহেতু ইয়াত মাইনাছ আছে, ডেট মিনছ আৱাৰ ডিমাণ্ড কাৰ্ভ ইজ ষ্টিল ডাউনৱাৰ্ড শ্লপিং, আমাৰ যিডাল চাহিদা ৰেখা সেইডাল নিম্নগামী হয়, আৰু যোনটো কোৱান্টিটি ছাপ্লাইড আছিলে সেইটো আমি লিখিছিলোঁ চি প্লাছ ডি পি টি মাইনাছ ওৱান। ছাপ্লাই যোৱা বছৰৰ যোৱা ছিজনৰ যোনটো প্ৰাইচ তাৰ ওপৰত ডিপেণ্ড কৰিছিলে আৰু ষ্টিল এডাল ঊৰ্ধগামী হয়, দিছ ইজ ষ্টিল আপৱাৰ্ড শ্লপিং, সেইকাৰণে আমি ইয়াত প্লাছ লিখিছোঁ। ডেট মিনছ যোৱা বছৰ যদি প্ৰাইচ বেছি আছিলে এই বছৰ ছাপ্লাই বেছি হ'ব, কিয়নো ভাবিব যে যোৱা বছৰ প্ৰাইচ বেছি আছিলে, মানুহৰ লাভ বেছিকৈ হ'ল, গতিকে আমি অলপমান বেছিকৈ প্ৰডিউচ কৰিব লাগে, আমি অলপমান বেছিকৈ যোগান ধৰিব লাগে, চ' ডেট আমি বেছি প্ৰফিট এইবাৰো আৰ্ণ কৰিব পাৰোঁ। চ' দিছ ইজ দ্য মেইন টু ইকুৱেশ্যনছ অফ দিছ কোৱাব ৱেভ থিয়ৰেম। তাৰপিছত আমি এইটোক ডিফাৰেঞ্চ ইকুৱেশ্যনৰ আকৃতিলৈ নিবলৈ আমি কি কৰিছিলোঁ, ফাৰ্ষ্ট ষ্টেপ আপাৰ আছিলে ষ্টেপ নম্বৰ ওৱান, ষ্টেপ নম্বৰ ওৱান কি আছিলে, ইকুইলিব্ৰিয়াম আছিলে, ইকুইলিব্ৰিয়াম আছিলে। চ' দ্য ষ্টেপ নম্বৰ ওৱান ৱাজ ডেট ফাইণ্ড ইকুইলিব্ৰিয়াম, আৰু ইকুইলিব্ৰিয়াম কেতিয়া হয়, ফাইণ্ড ইকুইলিব্ৰিয়াম কেতিয়া হয়, যেতিয়া কোৱান্টিটি ডিমাণ্ডেড উইল বি ইকুৱেল টু কোৱান্টিটি ছাপ্লাই, ঠিক আছে। তাৰপাছত আমি এইটো ছল্ভ কৰি এইটো ইকুৱেশ্যনত আমি কি কৰিছিলোঁ, চিম্পলি কি কৰিছিলোঁ, আমি এই ইকুৱেশ্যনকেইটা বহাই দিছিলোঁ, এ মাইনাছ বি পি টি ইকুৱেল টু চি মাইনাছ চি, মাইনাছ চি আছিলে ইয়াত, মাইনাছ চি প্লাছ ডি পি টি, টি মাইনাছ ওৱান। তাৰপিছত আমি এইটোক এনেকৈ এৰেঞ্জ কৰি লৈছিলোঁ, বি পি টি মাইনাছ প্লাছ ডি পি টি মাইনাছ ওৱান ইজ ইকুৱেল টু এ প্লাছ চি, তাৰপৰা আমি পাইছিলোঁ এ প্লাছ চি। তাৰপিছত আমি ইয়াক কি কৰিছিলোঁ, বি দি পেলাই ডিভাইড কৰি দিছিলোঁ, দেন উই গট পি টি প্লাছ ডি বাই বি, ডি বাই বি, ডি বাই বি পি টি মাইনাছ ওৱান ইজ ইকুৱেল টু এ প্লাছ চি, এ প্লাছ চি পাইছিলোঁ। এইখিনিলৈকে ক্লিয়াৰ আছে, কোনোবা এগৰাকীয়ে কোৱা, সকলোকে সুধিছোঁ, টাৰ্ণ অন ইয়ৰ মাইক্ৰ'ফোন এণ্ড ছে, এইখিনিলৈকে ক্লিয়াৰ আছে, ইকুইলিব্ৰিয়াম আছে ছাৰ, ঠিক আছে, ঠিক আছে, ফিজা ক্লিয়াৰ আছে, এইখিনিলৈকে যশুদা, ইয়েছ ছাৰ ক্লিয়াৰ আছে, যশুদা ঠিক আছে, ঠিক আছে, এইখিনিলৈকে ক্লিয়াৰ আছে। তাৰপিছত আমি কি কৰিছিলোঁ, আমি এটা এটা টাইম পিৰিয়ড আগবঢ়াই দিছিলোঁ যাতে ই যোনটো ষ্টেণ্ডাৰ্ড ফৰ্ম অফ ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চ ইকুৱেশ্যন আছে তালৈ গুচি যায়, ষ্টিল ডি বাই বি পি টি ইকুৱেল টু এ প্লাছ চি। আমি কি কৰিলোঁ, এটা এটা টাইম পিৰিয়ড আগবঢ়াই দিলোঁ যাতে ই আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্মলৈ গুচি যায়। তাৰপিছত আমি এইটো যোনটো এটা ইকুৱেশ্যন পালোঁ, দিছ ইকুৱেশ্যন ইজ এ ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চ ইকুৱেশ্যন। তাৰপিছত তাৰ নেক্সট ষ্টেপটোত আমি কি কৰিলোঁ, ইয়াৰ আমি যোনটো চলিউশ্যন সেইটো চলিউশ্যনটো উলিয়াবলৈ যত্ন কৰিলোঁ।
চলিউশ্যনটো উলিয়াবলৈ যত্ন কৰিলোঁ। আৰু চলিউশ্যনটো প্ৰথম উলিয়াওঁতে আমি পাৰ্টিকুলাৰ চলিউশ্যন উলিয়াব লাগিব, আমি পাৰ্টিকুলাৰ চলিউশ্যন উলিয়াব লাগিব। গতিকে পাৰ্টিকুলাৰ চলিউশ্যন উলিয়াবলৈ আমি ধৰিলোঁ যে পি টি ইজ ইকুৱেল টু পি টি প্লাছ ওৱান, এটা এনেকুৱা এটা আমি পাৰ্টিকুলাৰ চলিউশ্যন পাম পি পি। আৰু এইটো কেলকুলেট কৰি আমি যোনটো পাৰ্টিকুলাৰ চলিউশ্যন কেলকুলেট কৰি উলিয়াইছিলোঁ, তেতিয়াহ'লে হয়তো তোমালোকৰ মনত আছে আমি পাইছিলোঁ পি পাৰ্টিকুলাৰ ইজ ইকুৱেল টু এ প্লাছ চি, চৰি ইয়াত বি এটা দিব থাকি গৈছে হা, কাৰণ আমি চবকে বি ডি ডিভাইড কৰিছিলোঁ, আমি চবকে বি ডি ডিভাইড কৰিছিলোঁ, গতিকে বি এটা থাকি গৈছে দিবলৈ। চ' এ প্লাছ চি, তুমি বোৰ্ডখন অহা নাই, মই লিংকটো আকৌ দিছোঁ, ডোণ্ট ৱৰি, মই লিংকটো আকৌ দিছোঁ, চোৱাচোন, এতিয়া চোৱা লিংকটো আমি আকৌ দিলোঁ, এতিয়া দেখিছানে, চোৱা মই ৰখি দিছোঁ, এতিয়া দেখিছানে, ফিজা আৰু অৰ্চনা খোল খাই আছেনে? এতিয়া চোৱা এবাৰ আহিব লাগে, আহিলেনে? আহিলে তুমি বোর্ডৰ লিংক, তোমাৰ ওচৰত জেম বোর্ড এপটো আছে নাই? আছে, এপটো এবাৰ কাটি লোৱা, তাৰপিছত আকৌ এই লিংকটোত ক্লিক কৰা, এপটো এবাৰ কাটি লোৱা, তাৰপিছত আমি যোনটো এই কোবুৰেট থিয়ৰমৰ ইকুৱেশ্যন দুটাৰ পৰা আমি এটা ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চ ইকুৱেশ্যন পালোঁ, আৰু তাৰ পৰা আমি এটা পাৰ্টিকুলাৰ চলিউশ্যন পালোঁ, আৰু পাৰ্টিকুলাৰ চলিউশ্যনটো মই কৈছিলোঁ যে দিছ ইজ নাথিং বাট দ্য ইকুইলিব্ৰিয়াম প্ৰাইচ, কিয়নো আমি পাৰ্টিকুলাৰ চলিউশ্যনটো উলিয়াবলৈ আমি যোনটো কণ্ডিশ্যন লৈছিলোঁ, ডেট কণ্ডিশ্যন ৱাজ যে প্ৰথম পিৰিয়ডটোত আৰু ছেকেণ্ড পিৰিয়ডটোত টাৰ্ম
দামটো একে হৈছে। ডেট মিনছ যোনটো পিৰিয়ডত দুইটা পিৰিয়ডত যিটো ডিমাণ্ড এণ্ড ছাপ্লাই হৈছে তাত এটা ইকুইলিব্ৰিয়াম আহিছে, কাৰণ মানুহজনে যোনটো দামত পাৰ্চিভ কৰিছে সেই দামটোতে তেওঁ বিকিব পাৰিছে। গতিকে দিছ ইজ এন ইকুইলিব্ৰিয়াম। গতিকে যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ হ'ব ডেট উইল বি গিভেন বাই আৱাৰ পাৰ্টিকুলাৰ চলিউশ্যন। তাৰপাছত আমি নেক্সট গৈছিলোঁ আমি কমপ্লিমেণ্টেৰী চলিউশ্যন চাবলৈ। কমপ্লিমেণ্টেৰী চলিউশ্যনটোত যদি তোমালোকে মন কৰা, কমপ্লিমেণ্টেৰী চলিউশ্যন তেতিয়াহ'লে আমি ধৰি লৈছিলোঁ কি যে পি সি কমপ্লিমেণ্টেৰী চলিউশ্যন পি সি ইজ ইকুৱেল টু a to the power t। তাৰপিছত আমি কেলকুলেট কৰি উলিয়াওঁ আৰু পাওঁ যে বি ইকুৱেল টু নাথিং বাট মাইনাছ ডি বাই বি এইবুলি পাওঁ বি ইকুৱেল টু। তাৰপিছত আমি যোনটো পাৰ্টিকুলাৰ চলিউশ্যন কমপ্লিমেণ্টেৰী চলিউশ্যন যোনটো পাওঁ সেইটো পাওঁ এ মাইনাছ বি টু দি পাৱাৰ টি। এইটো এটা আমি পাৰ্টিকুলাৰ কমপ্লিমেণ্টেৰী চলিউশ্যন পাই যাওঁ। তাৰপিছত এ এটা আমি ভেলু পাওঁ কিহৰ পৰা পাওঁ, এ ভেলুটো আমি কিহৰ পৰা উলিয়াওঁ, পি নট ভেলুটোৰ পৰা উলিয়াওঁ, আৰু এই ভেলুটো আমি কেলকুলেট কৰি পাওঁ যে পি নট মাইনাছ যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ হয় পি নট মাইনাছ এ ইকুৱেল টু পি নট মাইনাছ এ প্লাছ চি ডিভাইডেড বাই বি প্লাছ ডি। এইটো আমি এ ভেলু পাম। কিন্তু আজি ফৰ দি চেক অফ চিম্প্লিচিটি আমি এইটোক এ বুলিয়ে কৈ থাকিম এতিয়া, কিয়নো এ এটা যিয়ে নহওক পি নট কনষ্টেণ্ট হয়, এ কনষ্টেণ্ট হয়, চি কনষ্টেণ্ট হয়, বি কনষ্টেণ্ট হয়, ডি কনষ্টেণ্ট হয়। গতিকে এ নটটোক এ ইকুৱেল টু এটা কনষ্টেণ্ট ভেলু হয়। এতিয়া আমি যাম আমাৰ নেক্সট পাৰ্টটোলৈ। ইয়ালৈকে আমি কালি কৰিছিলোঁ দুটামান প্ৰব্লেমো ছল্ভ কৰা হৈছিলে আৰু প্ৰব্লেমকেইটা ছল্ভ কৰোঁতে মই দুটামান কৰিবলৈও দিছিলোঁ, অৰ্চনাই মোক দেখাইছিলে, দ'জ আৰ তাই একদম কাৰেক্টলি কৰিছে। নেক্সট বৰ্ড নাম্বাৰ থ্ৰীখনলৈ আহা, আৰু এক ছেকেণ্ড সময় ৰখিছোঁ, সুধিছোঁ সকলোৱে বৰ্ড নাম্বাৰ থ্ৰীখন ব্লেংক দেখিছানে? ইজ বৰ্ড নাম্বাৰ থ্ৰী ইজ ভিজিবল টু অল? ইয়েছ ছাৰ। ঠিক আছে, এতিয়া আমি আহোঁ নেক্সট আমাৰ পাৰ্টটোলৈ। নেক্সট পাৰ্টটো হ'ব যে আমি ইকুৱেশ্যনটোৰ ফাইনেল চলিউশ্যনটো কেনেকৈ পাওঁ। ফাইনেল চলিউশ্যনটো পাম পি টিটো পাম আমি এজ এ ফাংচন অফ টাইম, টাইমৰ লগে লগে চেঞ্জ হ'ব। দিছ ইজ কল্ড এ টাইম পাথ, যে পি টু উইথ টাইম কেনেকৈ চেঞ্জ হ'ব। এণ্ড দিছ উইল বি ইকুৱেল টু আৱাৰ পি পাৰ্টিকুলাৰ চলিউশ্যন এণ্ড পি চি দ্য কমপ্লিমেণ্টেৰী চলিউশ্যন। পাৰ্টিকুলাৰ চলিউশ্যনটো আমি পাইছিলোঁ এ প্লাছ চি আৰু পি প্লাছ ডি, চিম্পল পাৰ্টিকুলাৰ চলিউশ্যন পাইছিলোঁ, আৰু এইটো আছিলে আমাৰ যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ। দিছ ইজ নাথিং বাট ইকুইলিব্ৰিয়াম প্ৰাইচ, সেইটো মই পি বাৰ বুলি লিখিছোঁ। প্লাছ আমি এটা পাইছিলোঁ, প্লাছ এ এ এটা কনষ্টেণ্ট আছিলে অলপ আগত মই দেখাই আহিছোঁ। দেন পাইছিলোঁ ডি বাই বি টু দি পাৱাৰ টি, এইটো এটা পালোঁ। এতিয়া তোমালোকে মন কৰা, এ পাৰ্টটো এটা কনষ্টেণ্ট হয় আৰু এ পাৰ্টটো উইথ টাইম ভেৰাই কৰে, উইথ টাইম ইট ভেৰিজ, উইথ টাইম দিছ পাৰ্ট ভেৰাই কৰে, উইথ টাইম ইট চেঞ্জেছ। ঠিক আছে, এতিয়া তোমালোকৰ মনত এইটো বস্তু ডাউট আছে নেকি কিবা, যে এই টাৰ্মটো নিগেটিভ হয় নে নহয়? এতিয়া আমি অকল এই টাৰ্মটোক চাম, মাইনাছ ডি বাই বি, এই টাৰ্মটো নিগেটিভ হয়নে? কিয়নো ডিটো পজিটিভ, বিটো পজিটিভ, আৰু আগত যিহেতু এটা নিগেটিভ আছে, দেন দিছ ইজ এ নিগেটিভ টাৰ্ম, এইটো এটা নিগেটিভ টাৰ্ম হয়নে? এইটো যদি নিগেটিভ টাৰ্ম হয় তেতিয়াহ'লে কেন উই ছে ডেট মাইনাছ ডি বাই বি ইজ লেছ দেন জিৰ', এইটো জিৰ'তকৈ লেছ হয়নে? এইটো জিৰ'তকৈ লেছ হয়,
জিরোতকে লেস হয়। গতিকে এই টার্মটোর উপর ডিপেন্ড করে আমি চাম যে আমার ইকুয়ালি আমার যুন্তু টাইম পাথ হেতু কেনেকুৱা ধৰণৰ শেপত আহে। এতিয়া মাইনাস ডি বাই বি এটা নেগেটিভ টার্ম হয়, এটা নেগেটিভ টার্ম হয়, ঠিক আছে। প্রথম আমি এটু ক্লিয়ার হয়ে গেলো এটা নেগেটিভ টার্ম হয়। তেতিয়া হলে আমি চাও ওয়েন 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 যেতিয়া বিটু ডিতকে ডাঙর হবে, ওয়েন বি ইজ গ্রেটার দেন ডি, বিটু যেতিয়া গ্রেটার দেন ডি হব তেতিয়া কি হব চোৱা, তেতিয়া কি হব বি বাই, তেতিয়া কি হব ডি বাই বি, ডি বাই বি লেস দেন ওয়ান হব, লেস দেন ওয়ান হবনে ডি বাই বি, কারণ বিটু ডাঙর, এই টার্মটো ডাঙর, এই টার্মটো ডাঙর আর এই টার্মটো হৰু, ডিটো হৰু। গতিকে এনেকুৱা এটা ফ্ৰেকশন হব হাফ, ওয়ান বাই ফাইভ বা এনেকুৱা কিবা এটা হব, যিবিলাক একতকে হৰু, একতকে হৰু কব পাৰোঁ নে আমি। যদি এইটোকে মই আগত মাইনাস চিন এটা লগাই দিওঁ তেতিয়াহলে মাইনাস একতকে ডাঙৰ হৈ যাব চোৱা, আমি যদি মাইনাস একতকে ডাঙৰ হৈ যাব, কিয়নো মাইনাস টু, মাইনাস হাফ, মাইনাস ওয়ান বাই ফাইভ এইবিলাক কি, এইবিলাক কি মাইনাস একতকে ডাঙৰ আৰু জিৰতকে সৰু, এইবিলাক জিৰতকে সৰু বাট মাইনাস একতকে ডাঙৰ, ঠিক আছে। যদি বিটো ডিতকে ডাঙৰ হয় তেতিয়াহলে আমি কম যোনটো ভেলু ইয়াত আছিলে মাইনাস ডি বাই বি, মাইনাস ডি বাই বি ডেট ইজ লেছ দেন মাইনাস ওয়ান, লেছ দেন মাইনাস ওয়ান। আৰু ইয়াৰ যোনটো এবছলিউট ভেলু, এবছলিউট ভেলু মানে মই মাইনাস চিনটো যদি মই ইগনোৰ কৰি দিওঁ দেন ইট ইজ অলছো লেছ দেন অলছো লেছ দেন ওয়ান, অলছো লেছ দেন ওয়ান, এইটো গ্ৰেটাৰ দেন মাইনাস, মাইনাস ওয়ান লিখিব লাগিছিলে মই, বিকজ মাইনাস হাফটো ডাঙৰ হয়, মাইনাস হাফটো মাইনাস ওয়ানতকৈ ডাঙৰ হয়, ঠিক আছে। এইখিনিলৈকে কাবা কিবা, এইখিনিলৈকে বুজি পালানে অৰ্চনা, বুজি পালা এইখিনিলৈকে, বুজি পালা পাইছো স্যার? যশুদা, ফিজা, সো আমি কোন, ইয়েস স্যার বুঝি পাইছো। গতিকে এতিয়া আমি এই টার্মটো চাও, যদি এনেকুৱা কিবা এটা নাম্বার হয় যিটো নাম্বার, যিটো নাম্বার, যিটো নাম্বার ধরা, যিটো নাম্বার বোলে পয়েন্ট ওয়ান, এই নাম্বারটো, এই নাম্বারটো পাবলে হলে, এই নাম্বারটো পাবলে হলে ধরা বি ভ্যালুটো হব লাগিব দহ, বি ভ্যালুটো হব লাগিব দহ আর ডি ভ্যালুটো হব লাগিব এক, বিটো ডিতকে ডাঙর আর গতিকে, সেই গতিকে, সেই গতিকে মাইনাস ডি বাই বিটো, মাইনাস ডি বাই বিটো ডাঙর কাতকে হয়েছে, মাইনাস একতকে ডাঙর হয়েছে। আর ইয়ার যোনটো এবসলিউট ভ্যালু, এবসলিউট ভ্যালু মানে মাইনাসটো কাটি প্লাস দি চাওঁ, যোনটো এবসলিউট ভ্যালু দিস ইজ লেস দেন ওয়ান, ঠিক আছে। এতিয়া, এতিয়া আমার যোনটো ইকুইলিব্রিয়াম যোনটো সলিউশন আছে, যোনটো আমি সলিউশন পাইছো, তাত এই টার্মটো এনেকে আছে, এই টার্মটো টু দি পাওয়ার টি আছে। এতিয়া আমি চাব লাগিব যদি নাম্বারটো এনেকুৱা থাকে পয়েন্ট ওয়ান অর মাইনাস পয়েন্ট ওয়ান অর মাইনাস পয়েন্ট ফাইভ অর কেতিয়াবা এনেকে থাকিব মাইনাস বোলে মাইনাস সিক্সটি ডিভাইডেড বাই এইটটি এনেকুৱাও থাকিব পাৰে কেতিয়াবা। গতিকে এনেকুৱা নাম্বার যদি থাকে তেতিয়াহলে ই কেনেকে বিহেভ কৰিব আমি চাম, ই কেনেকে বিহেভ কৰিব আমি চাম, ঠিক আছে। গতিকে আমি এতিয়া এই বস্তুটো এবাৰ ভালছে চাম এতিয়া, ঠিক আছে। মই এটা বক্স বনাই লৈছোঁ যাতে এইখিনি বস্তু ক্লিয়াৰকে থাকি যায়। নাও এটা বক্স মই ধুনীয়াকে বনাই লৈছোঁ, আই এম মেকিং এ বক্স। এতিয়া চাওঁ, এতিয়া আমি বি এটা ভেলু ধৰি লওঁ যে ইট ইজ পইণ্ট ওৱান, ইট ইজ পইণ্ট ওৱান, ইট ইজ পইণ্ট ওৱান আমি ধৰি লৈছোঁ যে বি ইকুৱেল টু, সরি বি বাই ডি ইকুয়াল টু পয়েন্ট ওয়ান, সরি সরি ডি বাই ডি হবল মানে ভুলকে লিখেছি, ডি বাই বি ইকুয়াল টু পয়েন্ট ওয়ান, হেন্স ডি মাইনাস ডি বাই বি
is equal to minus 0.1. Etia ami sam je e keneke behave kore time to boha lage lage e keneke behave kore time to boha lage lage e keneke behave kore thik ase dhora this is poppy thik ase etia swa ki hobo pare ki hobo pare jodi moi 0.1 time to jodi 0 t likhu তেতিয়া হলে এনিথিং টু দি পাওয়ার 0 ইকুয়াল টু 1 যদি মই 0.1 মাইনাস 0.1 দেই মাইনাস 0.1 টু দি পাওয়ার 1 লিখো তেতিয়া হলে সাবা মাইনাস 0.1 লিখিব লাগিব যদি মই মাইনাস 0.1 স্কোয়ার করু দেন আইল হ্যাভ টু রাইট মাইনাসে মাইনাসে প্লাস হৈ যাব যেহেতু ইয়াত ইভেন নাম্বার আছে ইভেনটা প্লাস মানে দুটা দুটা মাইনাস হয়ে গেলে প্লাস হয়ে যাব গতি ইট উইল বিকাম 0.1 তারপর চাবা এই যদি মই কিউব লিখো ইয়াত এটা মাইনাস আর এক্সট্রাকে আহি গেল গতি ইয়ার আগত মাইনাস হব কিন্তু এই এবসলিউট নাম্বারটা সরু হয়ে যাব তারপর টি টু আমি যিমানে বহায় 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 গৈ থাকিম যেটা টি টু বহায় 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 গৈ থাকিম টি টু যেটা বহায় বহায় গৈ থাকিম টি টু ধরা 1000 মান কিবা এটা হব কিন্তু যদি 1000 লিখো তেতিয়াহলে দেখিবা যে প্লাস হব পিছলে এটা প্লাস এটা মাইনাস এটা প্লাস এটা মাইনাস কে আহি থাকিব কিন্তু এই নাম্বারটো বহুত সৰু নাম্বাৰ হব ইট ইজ অলমোস্ট ইকুয়াল টু 0 হৈ যাব অলমোস্ট ইকুয়াল টু 0 0 পিনে গতি কৰিব তাৰপিছত ইয়াৰ যদি মই গ্ৰাফডাল আঁকিবলৈ যত্ন কৰোঁ ইয়াৰ যদি মই গ্ৰাফডাল আঁকিবলৈ যত্ন কৰোঁ এক্স এক্সিছ আৰু ৱাই এক্সিছত তেতিয়াহ'লে ইয়াৰ সম্পূৰ্ণ গ্ৰাফডাল আঁকিব পৰা নাযায় তারও একটা কারণ আছে সেই কারণটা মানে এটা নকও বিকজ বেশি কনফিউজ হয়ে যাব কিন্তু তোমালে যে গ্রাফডাল চা ইয়ার গ্রাফডাল এনেকা ঠিক এনেকা ধরনের হব ইয়ার গ্রাফডাল ঠিক এনেকা ধরনের হব ইয়ার গ্রাফডাল ঠিক এনেকা ধরনের হব যে যেতিয়া টি এফালে আমি টি লৈছো আর এফালে আমি ইয়ার ভ্যালুটো লৈছো 0.1 টু দি পাওয়ার টি টু আমি লিখব লৈছো প্রথমতে আমি এক পাইছো এক প্রথমতে পজিটিভ এক পাইছো তারপর নেগেটিভ 0.1 পাইছো টি ইকুয়াল টু 0 ভ্যালু ইয়াত লৈছো টি ইকুয়াল টু 1 ৰ ভ্যালু মই ইয়াত পাম তারপর ভ্যালুটো তোমালোকে চাব পাৰা আৰু ওচৰলে পাবা কিন্তু নাম্বারটো হৈ গৈছে যদিও পজিটিভ হৈছে টি ইকুয়াল টু 2 টি ইকুয়াল টু 3 নেগেটিভ হৈছে কিন্তু চাপি গৈছে টি ইকুয়াল টু 4 পজিটিভ হৈছে কিন্তু আৰু চাপি গৈছে দেখিবা এডাল গ্রাফ আঁকিব নয় তথাপি মই আঁকি দেখাইছো এনেকুৱা এটা ওয়েভি প্যাটার্ন পাবা এটা তরঙ্গ লিখাকে যাব আৰু লাহে লাহে ই এক্স এক্সিছৰ ওচৰলৈ চাপি আহি থাকিব আৰু আল্টিমেটলি গৈ ইয়াত মিল খাই যাব ইয়াৰ লগত মিলি যাব এই বস্তুটো বুজি পালা নাই চোৱা কোৱা কোনোবাই বুজি পাইছা এইখিনিলৈকে বুজি পাইছা ঠিক আছে এতিয়া চোৱা গতিকে আমি এইটো বস্তু বুজি পালোঁ গতিকে আমি নেক্সট বোৰ্ডখনলৈ আহা বোৰ্ড নাম্বাৰ 4লৈ আহা বোৰ্ড নাম্বাৰ 4লৈ আহা বোৰ্ড নাম্বাৰ 4লৈ আহা এতিয়া চোৱা বোৰ্ড নাম্বাৰ 4ত এটা ইণ্টাৰেষ্টিং ঘটনা ঘটিব আৰু সেই ইণ্টাৰেষ্টিং ঘটনাটো আমাৰ কাৰণে হ'ব যে ইণ্টাৰেষ্টিং ঘটনাটো আমাৰ কাৰণে এনেকুৱা হ'ব চোৱা এতিয়া কথাটো এনেকুৱা ধৰণে হ'ব এনেকৈ চিন্তা কৰা যে আমি পাইছিলোঁ পি টি ইজ ইকুৱেল টু এটা ষ্টেবল যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ আছিলে পাৰ্টিকুলাৰ চলিউশ্যনটো এইটো আছিলে প্লাছ এ বুলি লিখি থৈছোঁ আৰু মাইনাছ ডি মাইনাছ ডি বাই বি টু দি পাৱাৰ টি আছিল তাৰপিছত আমি এতিয়া চালোঁ যেতিয়া নেকি বি টু ডিতকৈ ডাঙৰ হয় যেতিয়াই টি বহুত ডাঙৰ এটা সংখ্যা হৈ যায় এই যোনটো সংখ্যা ডি বাই বি আমি ইয়াত 0.1 লৈ চাই আছিলোঁ ডি ইকুৱেল টু 1 বি ইকুৱেল টু 10 লৈ এই সংখ্যাটো 0ৰ ফালে গতি কৰিব কিয়নো আমি চাইছিলোঁ এই সংখ্যাটো 0ৰ ফালে গতি কৰিব এই সংখ্যাটো 0ৰ ফালে গতি কৰিব আমি গ্ৰাফডালো চাইছিলোঁ এবাৰ ইয়াত এবাৰ ইয়াত এবাৰ ইয়াত এবাৰ ইয়াত এবাৰ ইয়াত এবাৰ ইয়াত আল্টিমেটলি
এই জিৰ' পিনে চাপি চাপি আহি থাকে, এইটো হ'ল জিৰ'ৰ ভেলু। গতিকে আমি এনেকুৱা এটা ৱেভ পেটাৰ্ণ পাইছিলোঁ, যদিও এতিয়া আঁকিব নোৱাৰি বুলি কৈছিলোঁ, তথাপি মই আঁকি এবাৰ দেখাইছোঁ যে এইটো লাহে লাহে গৈ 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 জিৰ'ত মিলি যাব। আৰু যদি এই টাৰ্মটো জিৰ' হৈ যায়, যদি এই টাৰ্মটো জিৰ' হৈ যায়, এই টাৰ্মটো যদি জিৰ' হৈ যায়, তেতিয়াহ'লে লগত এ এটা ইনটু হৈ আছে, গোটেই টাৰ্মটো জিৰ' হৈ যাব, গোটেই টাৰ্মটো জিৰ' হৈ যাব। যদি এইটো টাৰ্ম জিৰ' হৈ যায়, যদি এইটো টাৰ্ম জিৰ' হৈ যায়, ডেট মিনছ এ, এইটো যিহেতু এটা যিকোনো এটা কনষ্টেণ্ট হয়, যিকোনো এটা কনষ্টেণ্ট হয়, ই বুজাব যে এ লগত এইটো পূৰণ হৈ থকা সংখ্যাটো জিৰ'ৰ পালেই গতি কৰিব। কিয়নো এইটো ইমান সৰু হৈ যাব, এ লগত পূৰণ কৰিও একো সৰু বনাই পেলাব, বা এইটো যদি নিজে জিৰ' হৈ যায়, গতিকে এ লগত ইনটু কৰিলেও জিৰ' হৈ যাব, এইটো জিৰ' হৈ যাব। আৰু যদি এইটো জিৰ' হৈ যায়, ডেট মিনছ যোনটো আমি মাৰ্কেট কণ্ডিশ্যন পাম, যোনটো আমি প্ৰাইচ পাম, পি টি টোটেল চলিউশ্যনটো, এটা পাৰ্ট জিৰ' হৈ গৈছে, ই ইকুইলিব্ৰিয়াম যোনটো কম পাৰ্টিকুলাৰ চলিউশ্যন আছিলে তাৰ ফালে যাব। এইটো বস্তু কিমানে বুজি পালা মোক কোৱা, ইজ দিছ ক্লিয়াৰ টু অল? এইটো বস্তু বুজি পালা নাই কোৱা, এইটো বস্তু বুজি পালা নাই কোৱা, এইটো বস্তু বুজি পালা নাই কোৱা, এইটো বস্তু বুজি, তুমি বুজি নাই পোৱা? অ'কে অ'কে, এটা চা, মই এটা এটা মই আকৌ এবাৰ কৈ দিছোঁ, আকৌ এবাৰ কৈ দিছোঁ, কোনো টেনশ্যন ল'ব নালাগে, মই আকৌ এবাৰ কৈ দিছোঁ। ধৰা আমি পি টিটোক এনেকৈ পালোঁ, পি টি চলিউশ্যনটো পালোঁ, আমি যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ, যোনটো এ প্লাছ চি ডিভাইডেড বাই বি প্লাছ ডি আছিলে এটা পাৰ্ট, তাৰপিছত এটা পাৰ্ট পালোঁ এ, আৰু এটা পাৰ্ট পালোঁ মই মাইনাছ ডি বাই বি টু দি পাৱাৰ টি। এতিয়া ফৰ দি চেক অফ চিম্প্লিচিটি আমি ধৰোঁ যে এ টাৰ্মটো আমি জানো, এণ্ড ইট ইজ ইকুৱেল টু ফাইভ, ইট ইজ ইকুৱেল টু ফাইভ। তাৰপিছত এ ভেলুটো মই ধৰিছোঁ, আমি জানো এক বুলি, এক বুলি ধৰিছোঁ, দুই বুলি ধৰিলেও কোনো কথা নাই, কিন্তু আমি অকণমান ডিছকাশ্যনটো চিম্পল কৰিবলৈ এক ধৰি লৈছোঁ। তাৰপিছত এইটো ভেলুটো আমি অলৰেডি ধৰিয়ে আহিছোঁ, পইণ্ট ওৱান টু দি পাৱাৰ টি, ঠিক আছে। এতিয়া তুমি টি ভেলু কিছুমান বহোৱা, আৰু পইণ্ট ওৱান টিৰ কিছুমান ভেলু বহোৱা, তাৰ আৰু তুমি পি টিৰ ভেলু কিছুমান বহোৱা। তুমি টি ইকুৱেল টু যেতিয়া জিৰ' বহাবা, ইয়াৰ ভেলু পাবা ওৱান, আৰু পি টিৰ ভেলু পাবা পাঁচ যোগ এক, পাঁচ যোগ এক সমান ছয়, ঠিক আছে। টি ভেলু যেতিয়া তুমি ওৱান বহাবা, এই ভেলুটো তুমি পাবা মাইনাছ পইণ্ট ওৱান, পাঁচৰ পৰা মাইনাছ পইণ্ট ওৱান মাইনাছ কৰি দিয়া, ইউ উইল গেট ফ'ৰ পইণ্ট নাইন, ঠিক আছে। তাৰপিছত তুমি এইটো দুই বহাই দিয়া, তুমি পাবা পইণ্ট জিৰ' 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 ওৱান, আৰু এইটো পাঁচৰ লগত তুমি যোগ কৰি দিয়া, পাঁচৰ লগত পইণ্ট জিৰ' ওৱান যোগ কৰি দিয়া, তুমি পাবা ফাইভ পইণ্ট জিৰ' ওৱান। এইটো তুমি তিনি কৰি দিয়া, তুমি এইটো ভেলু পাবা মাইনাছ জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান, তাৰপিছত পাঁচৰ লগত এইটো যোগ কৰি দিয়া, তুমি পাবা ফ'ৰ পইণ্ট নাইন নাইন নাইন। তাৰপিছত তুমি একেটা কামকে আকৌ কৰা, ইয়াত চাৰি বহোৱা, এইটো পাবা জিৰ' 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 ওৱান, ইয়াৰ লগত তুমি এইটো যোগ কৰি দিয়া, জিৰ' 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 ওৱান, এইটো পাবা ফাইভ পইণ্ট জিৰ' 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 ওৱান। কিন্তু যেতিয়া এইটো তুমি বহুত ডাঙৰ এটা সংখ্যা লিখি দিবা, ধৰা এহেজাৰ লিখি দিলা, এই নাম্বাৰটো কি হৈ যাব? এইটো জিৰ' জিৰ' ওচৰলৈ চাপি যাবনে? কিবা এটা বহুত দূৰত গৈ পেলাই ওৱান এটা পৰিব, আৰু এই তেতিয়া কি হ'ব, পাঁচৰ লগত যদি এইখিনি মই প্লাছ কৰি দিওঁ, এইটো ফাইভ পইণ্ট জিৰ' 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 মানে পাঁচৰ ওচৰ চাপি নাযাবনে? এতিয়া বুজি পালা নাই? পাঁচৰ ওচৰ যেতিয়া চাপি যাব, ডেট মিনছ কি, তাৰ মানে কি হৈছে যে যোনটো পি টি ভেলু আছিলে, যোনটো পি টিৰ ভেলু আছিলে, পি টিৰ ভেলুটো কাৰ ফালে গতি কৰিছে, যোনটো আমাৰ ইকুইলিব্ৰিয়াম প্ৰাইচ যিটো আমি লিখিছিলোঁ, এ প্লাছ চি ডিভাইডেড বাই বি প্লাছ ডি,
ঠিক আছে, গতিকে পি টি টো কাৰ ফালে গতি কৰিছে, পি বাৰ ফালে গতি কৰিছে। ইয়াত চোৱা, আমি পি বাৰ ইকুৱেল টু ফাইভ লৈ লৈছিলোঁ, পি বাৰ ইকুৱেল টু আমি ফাইভ লৈ লৈছিলোঁ, গতিকে ই কি হৈছে, যেনেকৈ টাইম আগবাঢ়ি গৈ আছে আমাৰ পি টিৰ ভেলুটো কিহৰ ফালে গতি কৰিছে, যোনটো পি বাৰৰ ভেলু, মানে যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচৰ ভেলু তাৰ ফালে গতি কৰিছে। ঠিক আছে, ঠিক আছে, ডেট মিনছ কি হৈছে, ডেট মিনছ মই যদি মই এনেকৈ চাওঁ, যদি মই টাইম আৰু পি ভেলুকেইটা যদি মই এবাৰ ভালকৈ চাওঁ, এনেকৈ ধৰা মই এনেকৈ চাই এনেকৈ এবাৰ দেখাই দিছোঁ তোমালোকক, কি হৈছে, ধৰা এইটো এইডাল হ'ল টাইমৰ এক্সিছডাল, দিছ ইজ দ্য এক্সিছ অফ দি টাইম, এইফালে টাইম পাৰ হৈ গৈছে, আৰু এইটো ধৰা আমাৰ পি টিৰ ভেলু, পি টিৰ ভেলু প্ৰথম টাৰ্মটোত পি টিৰ লগত এক যোগ হৈছে, মানে এইটো ধৰা ফাইভ, ধৰা পি টি চৰি পি বাৰ, পি বাৰ, পি বাৰ, পি বাৰ ইকুৱেল টু ফাইভ, পি বাৰ ইজ ইকুৱেল টু ফাইভ, গতিকে প্ৰথমতে কি হৈছে, ইয়াৰ লগত ছয় হৈ গৈছে, ছয় হৈ গৈছে, তাৰপিছত ফ'ৰ পইণ্ট নাইনলৈ আহিছে, ফ'ৰ পইণ্ট নাইনটো ধৰা ইমান মনত আছে, প্ৰথমতে ছয় আছে তাৰ ফ'ৰ পইণ্ট নাইন আছে, পিছৰবাৰ পাছতকৈ অকণমান বাঢ়িছে, তাৰ পিছৰবাৰ পাছতকৈ অকণমান কমিছে, তাৰপিছত পাছতকৈ অকণমান বাঢ়িছে, অকণমান কমিছে, আৰু আল্টিমেটলি গৈ কি হৈ গৈছে, ই পাঁচৰ লগত মিল হৈ মিল খাই গৈছে। ডেট মিনছ ইয়াৰ যোনটো ৱেভ, যোনটো ফ্লাকচুৱেশ্যন হৈছিলে প্ৰাইচত, যোনটো প্ৰাইচত যোনটো ফ্লাকচুৱেশ্যন হৈ আহিছিলে, সেই ফ্লাকচুৱেশ্যনটো আল্টিমেটলি গৈ কি হৈছে, এটা ভেলুৰ প্ৰতি গতি কৰিছে, মানে পাঁচৰ প্ৰতি গতি কৰিছে। ঠিক আছে, পাঁচৰ প্ৰতি গতি কৰিছে। মই এতিয়া তোমালোকক এখন ফটো দেখাম, তোমালোকক মই এতিয়া এখন ফটো দেখাম, ঠিক আছে, তোমালোকক এখন মই ফটো দেখাম, ফটোখন হ'ব, তোমালোকক ফটোখন দেখাইছোঁ, এখন ফটো হ'ব, এখন ফটো মই তোমালোকক দেখাইছোঁ, দিছ ইজ দ্য পিকচাৰ, ফটোখন দেখিছা, কোৱা এবাৰ ফটোখন দেখিছা, ফটোখন দেখিছা, দেখিছোঁ। এতিয়া এই ৰছীডালৰ ওপৰত খোজকাঢ়িবলৈ হ'লে এই মানুহজনে, এই মানুহজনে এইফালে এফালে বেছিকৈ যদি হিলা ডোলা কৰে, হি উইল ফল ডাউন, পৰি যাব নাই, পৰি যাব নাই মানুহজন, যদি মানুহটোৱে ৰছীডালৰ ওপৰত খোজকাঢ়িছে, ছাইড টু ছাইড যদি মানুহটো বেছিকৈ আহিলে মানুহটো ইয়াৰ পৰা পৰি যাব নাই, যাবনে নাযাব, সেইটো কোৱা অৰ্চনা, পৰি যাব, পৰি যাব, পৰি যাব, ঠিক আছে। যদি এইডালহে যদি পি ইকুৱেল টু ফাইভ হয়, এইডাল যদি পি ইকুৱেল টু ফাইভ হয়, পি ইকুৱেল টু ফাইভত থাকিবলৈ হ'লে তেওঁ ইফালে ইফালে হিলা ডোলাটো কম কৰিব লাগিব, আৰু যিহেতু ডি বাই বি ভেলুটো যেতিয়া, ডি বাই বি ভেলুটো যেতিয়া এনেকুৱা হৈছিলে, মানে পইণ্টত আছিলে আৰু নিগেটিভত আছিলে, তেতিয়াহ'লে কি হ'ব, এই হিলা ডোলা পৰিমাণটো কমি যাব, আৰু যদি এই হিলা ডোলা পৰিমাণটো কমি যায়, মই ক'ম যে এই মানুহজন ষ্টেবল আছে, ষ্টেবল আছে, মানে এটা ভেলু ওচৰে পাঁজৰেই আছে, পাঁচৰ ওচৰে পাঁজৰেই আছে, আৰু দিছ ইজ ৱাই যেতিয়া নেকি, যেতিয়া নেকি পিয়ে এনেকুৱা বিহেভিয়াৰ দেখাব, ই এটা ভেলুৰ ওচৰে পাঁজৰে ঘূৰি ফুৰিছে, ই এটা ভেলুৰ ওচৰে পাঁজৰে আহি যাবলৈ গতি কৰিছে, এনেকৈ এনেকৈ প্ৰথমতে বহুত ডাঙৰ ফ্লাকচুৱেশ্যন হৈছিলে, পিছত ফ্লাকচুৱেশ্যনটো কমি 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 এটা ভেলু ফালে গুচি গ'ল, বহুত ডাঙৰ ফ্লাকচুৱেশ্যন হৈছিলে, ফ্লাকচুৱেশ্যনটো কমি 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 এটা ভেলু ফালে গুচি গ'ল, ডেট মিনছ কি, তেতিয়াহ'লে আমি কি ক'ম, যে এই মাৰ্কেট কণ্ডিশ্যনটো বা এই ইকুইলিব্ৰিয়ামটো এটা ষ্টেবল ইকুইলিব্ৰিয়াম, যিমানে টাইম বাঢ়ি গৈ থাকিব আমি পি ইকুৱেল টু পি বাৰ, বা ইয়াত আমি পাঁচ লৈছিলোঁ, পিটো যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ তাৰ প্ৰতি গতি কৰিব, গতিকে আমি ক'ম ডিছ ইকুইলিব্ৰিয়াম, ডিছ ইকুইলিব্ৰিয়াম, এই ভাৰসাম্য অৱস্থাটো ডিছ ইকুইলিব্ৰিয়াম, ডিছ ইকুইলিব্ৰিয়াম ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম, ডিছ ইকুইলিব্ৰিয়াম ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম, এইটো বস্তু ক্লিয়াৰ হ'ল, এই ফটোখনলৈ মনত পেলালে হ'ল, যদি বেছিকৈ ফ্লাকচুৱেট কৰিছে ডেট মিনছ ইয়াৰ পৰা পৰি যাব, গতিকে ষ্টেবল নহ'ব, তেওঁ যদি ষ্টেবল থাকিবলৈ হয় ই হেজ টু ছাইড বাই ছাইড যোনটো মুভমেণ্ট সেইটো বহুত কম হ'ব লাগিব, আৰু সেইটো ক'ত হৈছে, সেইটো ক'ত হৈছে, যেতিয়া এই ছাইড বাই ছাইড মুভমেণ্ট প্ৰথমতে বহুত বেছি আছিলে, আল্টিমেটলি এইটো কমি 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 গৈ আছে, এই লাইনডালৰ লগত মিল খাই যাব, এই লাইনডালৰ লগত মিল খাই যাব, ডেট মিনছ তেওঁ ছাইড বাই ছাইড যোনটো ষ্টেবিলিটি সেইটো বেছি হ'ব, আৰু তেওঁ এই লাইনডালতে খোজকাঢ়ি গৈ থাকিব পাৰিব। চ' আমি ক'ম যদি এনেকুৱা ধৰণৰ ইকুইলিব্ৰিয়াম পাওঁ, যদি এই ভেলুটো ডি বাই বি ভেলুটো যদি
পইণ্টত থাকে আৰু নিগেটিভত হয় তেতিয়াহ'লে উই উইল গেট এ ষ্টেবল ইকুইলিব্ৰিয়াম। ঠিক আছে, এতিয়া আমি আহোঁ 5 নম্বৰ বৰ্ডলৈ। এইটো মাৰ্কেট কণ্ডিশ্যনত কেনেকুৱা ধৰণৰ বিহেভ হয় সেইটো দেখাম এতিয়া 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 তোমালোকে বেলেগ এটা ডায়াগ্ৰামত দেখাম একেটা বস্তুকে। ঠিক আছে ঠিক আছে ঠিক আছে, এতিয়া চোৱা এতিয়া চোৱা, যোনটো আমি ডি আৰু ডিটো এতিয়া কি আছিলে সেইটো চাওঁ আমি। যেতিয়া আমি কিউ ডিমাণ্ড পঢ়িছিলোঁ, ডিমাণ্ড কাৰ্ডডাল আমি আঁকিছিলোঁ এ মাইনাছ বি ই টি। ঠিক আছে, আৰু যোনডাল আমি ছাপ্লাই কাৰ্ভ লৈছিলোঁ, ছাপ্লাই কাৰ্ভডাল আমি লৈছিলোঁ এ ছাপ্লাই কাৰ্ভডাল চৰি আমি এ লোৱা নাছিলোঁ, ছাপ্লাই কাৰ্ভডাল আমি লৈছিলোঁ মাইনাছ চি, ছাপ্লাই কাৰ্ভডাল আমি লৈছিলোঁ মাইনাছ চি প্লাছ ডি বি টি। এতিয়া আমি যে যোনটো বি ডি অথনি পৰা ইমানখিনি বি আৰু ডিৰ কথা আমি পাতি আছিলোঁ, এই বি ভেলুটোৱে কি বুজাইছে বাৰু? বি ভেলুটো এইটো বুজোৱা নাইনে? যদি বি ভেলুটো বেছি হয় তেতিয়াহ'লে অকণমান প্ৰাইচৰ চেঞ্জে ডিমাণ্ডৰ ওপৰত বহুত বেছি ইম্পেক্ট কৰিব পাৰে। ক'ব পাৰিম নে নোৱাৰিম? বিটোক মই এইবুলি ক'ব পাৰিমনে যে বি হ'ল যে পি টিয়ে কিউ টিক কিমান ইম্পেক্ট কৰে তাৰ ভেলুটোৱে বি নহয়নে? হয়নে নহয়? বিটো যিমান বেছি হ'ব পিটো অকণমান চেঞ্জ হ'লেই কিউ ডিটো বহুত চেঞ্জ হৈ যাব। দিছ ইজ কনচেপ্ট অফ লাইনলৈ মনত পেলোৱা। যেতিয়া নেকি শ্লোপটো নিগেটিভ দিশত বাঢ়িছিলে ইয়াত বিটো কম হ'ব কিন্তু ইয়াত বিটো বেছি হ'ব, কাৰণ অকণমান প্ৰাইচ চেঞ্জ হোৱাৰ কাৰণে অকণমান প্ৰাইচটো এতিয়া এক্স এক্সিছত লিখিব লাগিব। ইয়াত মই সেইটো কেলে হ'ব এইটো দেখাম বাৰু। অকণমান প্ৰাইচ চেঞ্জ হোৱাৰ কাৰণে কোৱান্টিটি বহুত কমি গ'ল। ইমানকণ প্ৰাইচ চেঞ্জ হোৱাৰ কাৰণে কোৱান্টিটি ইমানখিনি কমি গৈছে, য'ত নেকি ইডাল ৰেখাত প্ৰাইচ ইমানখিনি কমাৰ কাৰণে কোৱান্টিটি বহুত অকণমান কমিছে। এইটো বস্তু ক্লিয়াৰ আছে? অৰ্চনা, ফিজা, যশুদা, ইজ দেট ক্লিয়াৰ? সেইটো বস্তু ক্লিয়াৰ আছে? অৰ্চনা, যশুদা, অ'কে। তেতিয়াহ'লে ডি ভেলুটোৱে কি বুজাইছে বুলি ক'ম মই? ডি ভেলুটোৱে মই একেটা কথাকে ছাপ্লাইৰ লগত ক'ব পাৰিমনে? এইটো পি টি মাইনাছ ওৱান আছিলে দেই, টি মাইনাছ ওৱান আছিলে। ডি ভেলুটোৱে এইটো বুজাইছে যে যোৱাবাৰ প্ৰাইচ যিমান আছিলে তাৰ ৰেছপনচিভনেছ অন দিছ ইয়াৰ ছাপ্লাই ইজ ডি, হয়নে? যোৱা বছৰৰ দামটোৱে এই বছৰৰ ছাপ্লাইটোক কেনেকৈ ইম্পেক্ট কৰিছে, ডেট ইজ ডি। আৰু এইকেইটা টাৰ্মকে আমি ইলাষ্টিচিটি বুলিও ক'ব পাৰোঁ, বাট ফৰ মেথমেটিকেল কাৰেক্টনেছ আমি সেইটো এতিয়া নকওঁ ইলাষ্টিচিটি বুলি। যদি বিটো ডিতকৈ ডাঙৰ আছে তেতিয়াহ'লে আমি এইটো ক'ব পাৰিম নে নোৱাৰিম? তোমালোকে মোক ক'বা যে প্ৰাইচৰ যোনটো ফ্লাকচুৱেশ্যন ডেট ইম্পেক্টছ ডিমাণ্ড মোৰ, ডিমাণ্ডক বেছি ইম্পেক্ট কৰে ইফ বি ইজ গ্ৰেটাৰ দেন ডি আৰু ছাপ্লাইক অকণমান কমকৈ ইম্পেক্ট কৰে অন ছাপ্লাই ফ্লাকচুৱেশ্যনৰ যোনটো ইম্পেক্ট ডেট ইজ অন ডিমাণ্ড মোৰ দেন ছাপ্লাই, বিকজ দ্য শ্লোপ অফ দি ডিমাণ্ড কাৰ্ভ ইজ মোৰ দেন দি শ্লোপ অফ দি ছাপ্লাই কাৰ্ভ। ঠিক আছে, আৰু চবতকৈ ইম্পৰ্টেণ্ট যোনডাল গ্ৰাফ হ'ব সেই গ্ৰাফডাল এইটো চেপ্টাৰৰ এটা ডিষ্টিং কেৰেক্টাৰিষ্টিক্স আছে। যেতিয়া আমি ধৰা নৰ্মেল ডিমাণ্ড কাৰ্ভ আঁকো যেতিয়া আমি নৰ্মেল ডিমাণ্ড কাৰ্ভ আঁকো আমি এইফালে প্ৰাইচ লওঁ, এইফালে কোৱান্টিটি লওঁ,
এইফালে কোয়ান্টিটি লম। বাট কব উইথ থিওরেমত যোনডাল গ্রাফ থাকিব, যোনডাল গ্রাফ থাকিব বেসিকে ম্যাথমেটিক্যাল সেন্স বনাবলে কোয়ান্টিটিটুক এফালে লওয়া হয় আর প্রাইসটুক এফালে লওয়া হয়। কারণ এইটুয়ে যে কোয়ান্টিটিটুক ইয়াত ডিপেন্ডেন্ট ভেরিয়েবল হিসাবে দেখুয়া হয়েছে, দ্যাট মিন্স কোয়ান্টিটিটুক ওয়াই এক্সিসত দেখুয়া হয়েছে, প্রাইসটুক ইন্ডিপেন্ডেন্ট ভেরিয়েবল বলে দেখুয়া হয়েছে, গতি প্রাইসটুক এক্স এক্সিসত দেখুয়া হয়েছে। এই বস্তুটো ক্লিয়ার হল, এই বস্তুটো মই ক্লিয়ার হল বলে ধরেছো। তেতিয়াহলে আমি যোনডাল ডিমান্ডডাল মোর যদি বি টু বেশিকে দেখাবলে হয়, গতি বিডাল অকমান থিয় লিখিয়া হব, গ্রাফডাল বি গ্রাফডাল অল্প থিয় নিচিনা হব, কারণ বি টু ইয়াত বেশি আছে কম্পেয়ার টু হোয়াট, কম্পেয়ার টু দ্য সাপ্লাই কার্ভ, কম্পেয়ার টু দ্য সাপ্লাই কার্ভ এডাল অল্প বেশি থিয়, সাপ্লাইডাল অকমান মই কম হেলনীয়া করেছো। গতি দিস ইজ আওয়ার ডিমান্ড কার্ভ কিউ ডি, কিউ ডি দিস ইজ ইকুয়াল টু এ মাইনাস বি পি টি এন্ড দিস ইজ দ্য সাপ্লাই কার্ভ কিউ এস কার্ভ। এতিয়া চোৱা হোয়াট হ্যাপেন্স ইয়াত, এটা যিকোনো এটা প্রাইস লৈ লওয়া, যিকোনো এটা প্রাইস লৈ লওয়া, ঠিক আছে, গতি এইটো আমার ইকুইলিব্রিয়াম প্রাইস এইটো হয় পি বার, এইটো আমার কমপ্লিমেন্টারি সলিউশনটো আছিলে, দিস ইজ আওয়ার কমপ্লিমেন্টারি সলিউশন, যিকোনো এটা প্রাইস লৈ লওয়া বোলে প্রাইস বোলে পি ওয়ান লেভেল। তারপর তোমালোকে মার্কেট খন চোৱা, এইটো ডিমান্ড আছে, ইয়াৰ ওপৰত ৰেচপণ্ড কৰি চাপ্লাইজনে ইমানখিনি চাপ্লাই তেওঁ ধৰা আনিলে, এইটো যদি ঘূৰাই ঘূৰাই আনি থাকা, এইটো যদি ঘূৰাই ঘূৰাই আনি থাকা, তেতিয়াহ'লে দেখিবা যে যোনটো ইকুইলিব্ৰিয়াম গতি কৰিছে দিছ ইজ টুৱাৰ্ডছ দিছ পইণ্ট, মানে কি হৈছে মাৰ্কেটখনে, মাৰ্কেটখনৰ যোনটো প্ৰাইচ সেইটো এই ডাইৰেকশ্যনত গতি কৰি, এই ডাইৰেকশ্যনত গতি কৰি আল্টিমেটলি এই ইকুইলিব্ৰিয়াম কণ্ডিশ্যনৰ ফালে গৈছে। ডেট মিনছ কি যে প্ৰাইচটো এই পি বাৰ মানে আমি যে পাঁচ লৈছিলোঁ তাৰ প্ৰতি গতি কৰিছে, গতিকে এইটো কোৱা হ'ব যে দিছ ইকুইলিব্ৰিয়াম ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম, ঠিক আছে, দিছ ইকুইলিব্ৰিয়াম ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম। প্ৰথমতে ইয়াত প্ৰাইচ লগালে, ইয়াৰ ওপৰত এইটো যোৱা বছৰ আছিলে ধৰা প্ৰাইচ, সেইটোৰ ওপৰত ডিপেণ্ড কৰি এইবাৰ চাপ্লাই ইমান লগালে, তাৰপৰা দেখিলে যে চাপ্লাই পৰিমাণটো ডিমাণ্ডতকৈ বেছি হৈ গ'ল, গতিকে আকৌ সেইভাৱে এডজাষ্ট কৰিলে, এডজাষ্ট কৰি এইটো এই ইকুইলিব্ৰিয়াম পইণ্টটো ফালে আহিব, আৰু আল্টিমেটলি টাইমটো যেতিয়া বহুত ডাঙৰ হৈ যাব প্ৰাইচটো ইয়াতে ৰখি যাব, প্ৰাইচটো পি বাৰতে আহি ৰখি যাব, ঠিক আছে। কিন্তু একেটা কণ্ডিশ্যন যিটো আমি কাইলৈকে চাম, যিটো আমি কাইলৈকে চাম, একেটা কণ্ডিশ্যন যদি মই কোৱান্টিটিটো এইফালে লৈছোঁ, প্ৰাইচটো এইফালে লৈছোঁ, যদি মই ডিমাণ্ড কাৰ্ভডাল অলপমান হেলনীয়া মানে কম হেলনীয়া কৰি ৰাখোঁ আৰু চাপ্লাই কাৰ্ভডাল অলপ বেছি হেলনীয়া কৰি ৰাখোঁ, তেতিয়াহ'লে দেখিবা যে এইটো উল্টা হয়, যদি ডিটো যদি বিটকৈ ডাঙৰ হয় তেতিয়াহ'লে এইটো অলপ উল্টা হয়। এই প্ৰাইচটো লৈ লোৱা, এই প্ৰাইচটো লৈ লোৱা, দেখিবা যে এইটো বাহিৰৰ পিনে গতি কৰিছে, এই যোনটো গতি কৰা দিশ সেইটো বাহিৰৰ পিনে হৈছে, যোনটো এডজাষ্টমেণ্ট ইয়াৰ পৰা ধৰা পি পি বাৰ যিকোনো এটাৰ পৰা গতি কৰিছে, ধৰা ইয়াৰ পৰাই গতি কৰিছে বুলি মই ধৰিছোঁ, ইয়াত আহিছে, ইয়াত আহিছে, ইয়াত আহিছে, এনেকৈ ঘূৰি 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 এইটো আল্টিমেটলি ইট উইল গ' বাহিৰলৈ গতি কৰিব। এই কণ্ডিশ্যনটো আমি কাইলৈকে চেক কৰিম, এই কণ্ডিশ্যনটো আমি কাইলৈকে চেক কৰিম। আৰু যদি এনেকুৱা পেটাৰ্ণ দেখায়, ডেট মিনছ যদি ডিটোতকৈ বিটো ডাঙৰ হয়, তেতিয়াহ'লে এই ইকুইলিব্ৰিয়ামটোক আমি ক'ম যে দিছ ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম, দিছ ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম, দিছ ইজ এ ষ্টেবল ইকুইলিব্ৰিয়াম, আৰু ইয়াক কনভাৰ্জ হোৱা বুলি ক'ম মই, যে আৱাৰ ইকুইলিব্ৰিয়াম কণ্ডিশ্যন ইজ কনভাৰ্জেণ্ট, মানে এটা পাৰ্টিকুলাৰ ভেলুলৈ গতি কৰিছে, চ' দিছ ইকুইলিব্ৰিয়াম ইজ কল্ড কনভাৰ্জেণ্ট, আৰু এইটোকে কোৱা হয় যে দ্য মাৰ্কেট ইজ নাও কনভাৰ্জেণ্ট। গতিকে আজিলৈ ইমানে, কাইলৈকে আমি তাৰ নেক্সট হেৰিটোলৈ যাম। গতিকে তোমালোকে মোক এতিয়া মাইক্ৰ'ফোনবিলাক অন কৰিব পাৰা, এণ্ড ইউ কেন আস্ক মি ইফ ইউ হেভ এনি কাইণ্ড অফ ডাউটছ ৰিগাৰ্ডিং দিছ। অৰ্চনা, বুজি পালা বস্তুটো? পালো।
গতিকে আমি কাইলৈকে ডি টু ভেলু যেতিয়া ডাঙৰ হ'ব তেতিয়া কেনেকুৱা ধৰণৰ হ'ব সেইটো আমি ডিছকাছ কৰিম। ঠিক আছে, এটা এটা এক্সাম্পল দি কালে বুজাব দেই। অ'কে, এক্সাম্পল দি দি বুজাম। আমি চোৱা, আমি এতিয়া কৰিলোঁ নাই, কৰি পেলাই আমি অংক কৰিম। ইয়াৰ অংক কৰিলে আৰু বেছি ক্লিয়াৰ হ'ব, বেছি ক্লিয়াৰ হয়। অংক কৰিলে বেছি ক্লিয়াৰ হয়, আমি অংকও কৰিম আৰু আমি আজি বস্তুটো বুজি পালা নাযায় ষ্টেবল কিয় কাৰণে হয়, কিয়নো ই পাৰ্টিকুলাৰ ভেলুটো, পাৰ্টিকুলাৰ চলিউশ্যনৰ যোনটো ভেলু, যোনটো ইকুইলিব্ৰিয়াম প্ৰাইচ, তাৰ প্ৰতি গতি কৰে। দিছ ইজ ৱাই এইটো কণ্ডিশ্যনত কি কোৱা হয় যে ষ্টেবল ইকুইলিব্ৰিয়াম। আৰু যিহেতু এটা পাৰ্টিকুলাৰ ভেলুৰ প্ৰতি গতি কৰে ইয়াক কনভাৰ্জেণ্ট বুলি কোৱা হয়। ঠিক আছে, কাইলৈকে আমি ইয়াৰ নেক্সট কণ্ডিশ্যনটো চাওঁ। গতিকে ইউ কেন লিভ নাও, তোমালোকে এতিয়া লিভ কৰিব পাৰা। ইজা, এনি ডাউট? বাই বাই নো ছাৰ। যশোদা, কাইলৈকে অংক কৰিব যাওঁ। ঠিক আছে, অ'কে, বাই বাই।